হাই গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল। কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলোৰে ভাল। আৰু মোৰ ইউটিউব চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। পাৰ্চেল এটা অৰ্ডাৰ কৰিছিলোঁ, তো পাৰ্চেলটো আনিবৰ কাৰণে আমি গৈ আছোঁ। সেইটো সোমাই যোৱাটো ইমান টাইম লগাইছে নহয় পাৰ্চেলটো দিবৰ কাৰণে, ক'ত ৰাখিছে তেওঁহে জানে আৰু। এতিয়া আমাৰ পাৰ্চেল ৰিচিভ কৰি হৈ গ'ল। এতিয়া আমি গৈ আছোঁ কলেজ, টিউচন আছে, টিউচন কৰিবলৈ গৈ আছোঁ। এতিয়া আমি কলেজৰ সন্মুখত ৰৈ আছোঁ, গেটৰ ওচৰত। মানে ভাইটি আহিব, ভাইটিয়ে ডকুমেণ্টছবিলাক আনিব। সেইবিলাক আনি ল'লেহে মই এডমিশ্যন ল'ব পাৰিম, কাৰণ মই ফুৰিবলৈ আহিছোঁ। সেইকাৰণে মোৰ ওচৰত ডকুমেণ্টছ, একো ডকুমেণ্টছ নাই। সেইকাৰণে ৰৈ আছোঁ, আহক ভাইটি, তাৰপিছত লৈ আছে এডমিশ্যন। কলেজ পাই গৈছে, মনে মনে ভিডিঅ' কৰিছোঁ। এডমিশ্যন কৰি কলেজৰ পৰা পাই গ'লোহি। অলপ দেৰি হ'ল, ভিনদেউ মানে বজাৰত সোমালে, বজাৰত বস্তু ল'বলগীয়া আছিলে, বস্তু লৈ মেলি এতিয়া আহিছোঁ। এতিয়া মেইন কি আছে আপোনালোকৰ মনত আছেনে বাৰু? আনবক্সিং পাৰ্চেলটো আছে, পাৰ্চেলটো কি আছে ময়ো নাজানো, পূৰা এক্সাইটেড মানে পাৰ্চেলটো কি হ'ব কি হ'ব কি ওলাব। যিটো গৰম পৰিছে, অলপ নেমু চাপত খাই ল'ব লাগিব, তেতিয়াহে ফাইনেলি এডমিশ্যন লৈ ঘৰলৈ আহি গ'লোঁ। আৰু এইখন হৈছে মোৰ বি এ ছিক্স ছেমিষ্টাৰ এডমিশ্যনৰ ৰিচিপ্ট। ইয়াতে লিখা আছে এক ছাইডে এডমিশ্যন ফি ৰিচিপ্ট, আৰু আন ছাইডে লিখা আছে নামৰূপ কলেজ।
আৰু এইখিনিতে আপোনালোকক এটা কথা জনাই থওঁ যে যিবিলাকে এইবাৰ SLC আৰু SS এক্সাম পাছ কৰিছে তেওঁলোকে নামৰূপ কলেজত এডমিশ্যন ল'ব পাৰে। নামৰূপ কলেজৰ পৰা ফৰ্ম দি আছে, তাত তেওঁলোকে সংগ্ৰহ কৰি ফিল আপ কৰি জমা দিব পাৰে। নহ'লে আমাৰ নামৰূপ কলেজৰ এটা ৱেবছাইট আছে, সেই ৱেবছাইটত যদি আপোনালোকে ক্লিক কৰে তেনেহ'লে তাত কি কি ডকুমেণ্টছ লাগে আপোনালোকে সকলোবিলাক পাই যাব। গতিকে এইখন মোৰ হৈছে 6th semester কোৰ্চৰ ৰিচিপ্ট। আৰু আপোনালোককো আমাৰ নামৰূপ কলেজখন দেখাম বুলি ভাবিছিলোঁ, কিন্তু বহুত বেছি লাজ লাগে মোবাইলটো ছাৰ মেমহঁতৰ আগত উলিয়াই থাকিবলৈ। মেমহঁতে কি বুলি ভাবিব, এজনী এডমিশ্যন ল'বলৈ আহোঁতে মোবাইলটো লৈ আহিছে, অলপ বেছি কৰি দেখাইছে, তেনেকুৱা লাগে। আৰু মানে মেমহঁতক সন্মান নকৰা যেন লাগে। আৰু ভাবিছিলোঁ মেমহঁতে নথকাতে মনে মনে কৰোঁ নেকি বুলি, কিন্তু কি হ'ব, কেমেৰা আছে, আকৌ কেমেৰাত যদি চাই দিয়ে এগৰাকী আকৌ কি কৰি আছে, তেনেকুৱা বহুত কিবাকিবি হৈ যায়। সেইকাৰণে কলেজৰ ভিতৰত কৰিবলৈ নহ'ল আৰু ভিডিঅ'। যদি কেতিয়াবা ধৰি লওক কিবাকিবি যদি অনুষ্ঠান পাতে তেতিয়া যদি পাৰোঁ তেনে আমাৰ নামৰূপ কলেজখন আপোনালোকক ধুনীয়াকৈ দেখাই দিম। ফাইনেলি আমি পাৰ্চেলটো আনবক্সিং কৰিবলৈ গৈ আছোঁ গাইজ। পাৰ্চেলটো হৈছে ৰিয়েলমি আৰবাডছ, আৰু এইটো আমি ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দি কৰিছোঁ। আপোনালোকে দেখিবলৈ পাইছে, আপোনালোকে এইটো অৰ্ডাৰ দিব পাৰে যিটো এপছ আপোনালোকে ব্যৱহাৰ কৰি ভাল পায় তাৰ পৰা আপোনালোকে এইটো অৰ্ডাৰ কৰিব পাৰে। আৰু এইটো প্ৰাইচ আছে 2100। আৰু আপোনালোকে ইয়াত এক্সট্ৰাকৈ দুটা এয়াৰ টিপছ লাভ কৰিব পাৰিব, চাৰ্জিঙৰ কাৰণে মাইক্ৰ USB কেবুল, আৰু এইটো ব্লুটুথ বাছ হৈছে 5.0। এইটো কৈছোঁ নহয় একেবাৰে লাইট ৱেইটৰ হয়। এইটো ধৰি লওক 3.5 গ্ৰাম হ'ব, টোটেলি 7 গ্ৰামমান হ'ব। আৰু ইয়াতে এখন ডকুমেণ্টেশ্যন দিছে, তো এইটো চাওঁ খুলি। আৰু ইয়াৰ বিষয়ে মই ইমান সবিশেষ নাজানো, আপোনালোকে যদি জানিবলৈ ইচ্ছা কৰে দেন আপোনালোকে বেলেগৰ পৰা চাই ল'ব পাৰে। ৱাও, চ' কিউট, দেখিবৰ কাৰণে কিমান কিমান মৰম লাগিছে নহয়, সবফালৰ পৰা একেবাৰে ৰাউণ্ড ব্লেক কালাৰ, মোৰ কিন্তু বহুত বহুত বেছি মৰম লাগিছে। আৰু ভিডিঅ'টো ভালদৰে কৰা নহ'ল, কেবুল চেবুলবিলাক দেখাবলৈ নহ'ল, আৰু এনেকৈয়ে অলপ ওপৰে ওপৰে কৰিলোঁ। তো আজি এইটো হৈছে পাৰ্চেল। তো আজি ভিডিঅ'টো ইমানেই, আপোনালোকৰ চাই কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব। তো আজিলৈ বাই বাই।